Hey guys, what's up? কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে প্ৰথমতে সকলোকে গুড মৰ্নিং জনাইছো আৰু এতিয়া সময় হৈছে 3:30 ৰাতিপুৱা মাছৰ ফুললো আৰু গাইজ আজি ভিডিওটো থাম্বনেল দেখি হয়তো আপোনালোকে গম পাইছে যে আজি ভিডিওটো কি হবলৈ গৈ আছে এটা আপডেট ভিডিও ব্লগ ভিডিও নহয় কাৰণ বহুত দিন হল মই ইউটিউবৰ ভিডিও দিয়া নাই ইনষ্টাগ্ৰামত আপডেট নাই একো নাই সো মানে মোৰ লগৰবিলাকে বা মোৰ যিবিলাক সাবস্ক্রাইবার আছে কাৰোবাৰ নাম্বাৰো আছে তেওঁলোকে মোক ফোন কৰি সুধিছে কিছুমানে কিছুমানে ইনষ্টাগ্ৰামত মেছেজ কৰি সুধিছে কিছুমানে হোৱাটছএপত এনেই মেছেজ কৰি সুধিছে তো কিয় মই আপডেট একো নাই মানে মোৰ কিয় অনলাইন নাই বা কিয় ভিডিঅ' আপলোড কৰা নাই এই সকলোবিলাক আপোনালোকৰ আগত মই ভিডিঅ'ৰ দ্বাৰা জনাম আৰু গাইজ প্ৰথমতে মই জনাই লওঁ যে মই আছোঁ এতিয়া বেংগালোৰত দেখিলে মোৰ লাষ্ট টাইমৰ ভিডিঅ'টো চাইছিলে তেওঁলোকে হয়তো গম পায় যে মই বেংগালোৰ আহিছিলোঁ কিয় আহিছোঁ কিয় এতিয়া বেংগালোৰত আছোঁ আৰু কি কিয় কেনেকুৱা গোটেইবিলাক মই এভ্ৰিথিং এই ভিডিঅ'টো জনাই আছোঁ আৰু গাইজ দেখা পাইছে মাস্কটো লগাই আছিলোঁ আৰু অসমত বৰ্তমান পূৰা তামাম গৰম ইয়াত পিন্ধি আছোঁ যদি জাম্পাৰ পিন্ধি আছোঁ গতিকে পৰিৱেশ কি কি কথা এভ্ৰিথিং জনাই আছোঁ গতিকে ব'লক ভিডিঅ'টো এইখিনিৰ পৰা আৰম্ভ কৰোঁ আৰু গাইজ যোৱা 4 ছেপ্টেম্বৰ তাৰিখে মোৰ বাৰ্থডে আছিলে বাৰ্থডে দিনাখন যিসকলে মোক উইছ কৰিছিলে বাৰ্থডেৰ কাৰণে ভাল ভাল উইছ দিছিলে বহুতে মেছেজ কৰিছিলে ইনষ্টাগ্ৰামতো বহুতে মেছেজ কৰিছিলে সকলোকে এই ভিডিঅ'টোৰ দ্বাৰাই বহুত বহুত ধন্যবাদ জনালোঁ আৰু তেওঁলোকে মোক এনেকৈ ছাপোৰ্ট কৰি যোৱাৰ কাৰণে আৰু সদায় আপোনালোকে মোক ছাপোৰ্ট কৰি যাব যাতে মই আগবাঢ়ি যাব পাৰোঁ প্ৰথমতে দেখুৱালোঁ মই এতিয়া আছোঁ ক'ত মই এতিয়া আছোঁ এবাৰ চাওক এখন আছে মোৰ পিছফালে দেখিছে ডাঙৰ এটা ওখ বিল্ডিং এইটো হৈছে চাংগ্ৰিলা হোটেল এখন হৈছে এখন চাংগ্ৰিলা হোটেল 5-ষ্টাৰ হোটেল এখন আছে বেংগালোৰত আৰু গৈ বেংগালোৰ কণ্টলমেণ্ট বুলি যিটো কয় ৰেলৱে ষ্টেচন তাৰ পৰা প্ৰায় 3-4 কিলোমিটাৰ ওচৰতে আছে আৰু এয়াৰপৰ্টৰ পৰা বেছি দূৰ নহয় গাইজ মই এতিয়া ইয়াতে এটা সৰু সুৰা কামত লাগি আছোঁ দেখা পাইছে কি ডাঙৰ বিল্ডিং ৱাও জাষ্ট চেক ইট গাইজ বৰ ধুনীয়া হোটেলখন মানে ভিতৰৰ ইণ্টেৰিয়াৰ বঢ়িয়া আৰু আউটডোৰ বঢ়িয়া মানে এতিয়া লাইট চাইটবিলাক অলপ অফ কৰি দিলে ইয়াৰে লাইটবিলাক অফ কৰি দিলে কিন্তু লাইটবিলাক যদি অন থাকে ন বৰ ধুনীয়া লাগে এতিয়া মানে মৰ্ণিং মৰ্ণিং টাইম ন গতিকে লাইটবিলাক মানে বন্ধ কৰি দিলে আৰু গাইজ এইফালে চাওক বঢ়িয়াকৈ একদম ফুল চুল আছে আৰু এইফালে আছে এইটো কুৱেইট এয়াৰৱেজ এইটো এইটো ওচৰত আছে কুৱেইট এয়াৰৱেজ দেখা পাইছেনে এইফালে আছে কুৱেইট এয়াৰৱেজ তাৰপিছত এইফালে আছে মাউণ্ট কাৰ্মেল কলেজ এইখন হৈছে এখন বহুত ডাঙৰ গাৰ্লছ কলেজ হয় গাৰ্লছ কলেজ বুলি নহয় স্কুলো আছে ইউনিভাৰ্চিটি বহুত কিবাকিবি আছে বহুত ছাবজেক্ট ইয়াত পঢ়িব পৰা যায় কিন্তু অনলি গাৰ্লছৰ কাৰণে আছে এখন এখন পিছফালে বহুত ডাঙৰ এলেকা মানে ধৰক কেতিয়াবা যদি মই যাবলৈ পাৰোঁ কিবা চান্সত তেতিয়াহ'লে দেখাম নিশ্চয় আৰু চাওক গাইজ হোটেলৰ বাহিৰত কি মজাকৈ ফুল চুল দি একদম সজাই ৰখা হৈছে এইবিলাক চব মানে ৰেগুলাৰ মানে বঢ়িয়াকৈ এইবিলাক চব কণ্ট্ৰল কৰে ভালকৈ চাই চোৱা চিতা কৰে আৰু এইবিলাক এনেকৈ চাওক এইটো হৈছে ফ্ৰেন্সৰ এম্বেচি আৰু এম্বেচি মানে এইটো যদি ৰুটটো হৈছে এই ৰুটটো যদি ৰুট দেখা পাইছে এই ৰুটটো হৈছে 21 পেলেচ ৰুট যিটো মানে বেংগালোৰ পেলেচলৈকে ডাইৰেক্ট কানেক্ট হয় বেংগালোৰ গাইজ যেতিয়া হয় মেইন কথালৈ গাইজ ঘৰত যেতিয়া আছিলোঁ যেতিয়া কৰিবলৈ একো কাম নাছিলে বহুত মানে কিবাকিবি চৰকাৰী চাকৰি কিবাকিবি এপ্লাই কৰিলোঁ কিন্তু একোৰ পৰা একো এনচাৰ নাপালোঁ বা একো নাহিলে আজিলৈকে আৰু কিছুমান বেচৰকাৰী কামো বিচাৰিছিলোঁ কিন্তু কি হ'ব দৰমহা কম গতিকে আমাৰ তাতে কাম কৰিব নোৱাৰিলোঁ আৰু গুচি আহিলোঁ বেংগালোৰ ঘৰৰ পৰা আহোঁতে এটা কামৰ কাৰণে কথা পাতি থৈছিলোঁ আৰু ভাবিছিলোঁ যে এটা ভাল কাম পামগৈ কিন্তু সেই কামটো মই ঘৰৰ পৰা আহোঁতে আহোঁতে দুদিন দেৰি হোৱাৰ কাৰণে কামটো নাপালোঁ নাপাই পেলাই এইখন হোটেলতে আহিলোঁ আৰু ইয়াতে কামটো জইন কৰিলোঁ ইয়াতে যদি ভালেই আৰু সকলোবিলাক ঠিকেই আছে মানুহবিলাকো ইয়াৰে ভাল কিন্তু এটা অলপ প্ৰব্লেম আছে যে 12 ঘণ্টা ডিউটি গতিকে অলপ দেহৰ কষ্ট হয় যিহেতু আগতে তেনেকৈ কাম কৰি পোৱা নাছিলোঁ আৰু গাইজ সেইকাৰণে মানে ইমান দিন ভিডিঅ' দিবলৈ পৰা নাই ইয়াত বেংগালোৰত আছোঁ বহুত ঠাই ভিডিঅ' দিবলৈ পাৰোঁ আপোনালোকক বহুত আপোনালোকে নোচোৱা বস্তু আপোনালোকে মই দেখাবলৈ পাৰোঁ কিন্তু দেখাবলৈ নোৱাৰাৰ কাৰণ এইটোৱে মই ইয়াতে মানে ডিউটিতে পূৰা বিজি কাৰণ 12 ঘণ্টা ডিউটি কৰাৰ পিছত আকৌ মই গৈ ভিডিঅ' বনোৱা বা অনলাইন অহা বা মোবাইলত ব্যস্ত থকাটো একেবাৰে সম্ভৱ নহয় তো গাইজ সেইখিনিয়ে কথা আৰু গাইজ ভাবিছোঁ এতিয়া মানে যে কিবাকিবি ভিডিঅ' বনাম আৰু আপোনালোকৰ কাৰণে ইয়াতে বেংগালোৰ এটা ছিৰিজ বনাম বুলি ভাবিছোঁ আৰু সিমানে যে কৈছিলোঁ সিফালে বেংগালোৰ পেলেচ আছে বেংগালোৰ পেলেচৰ ফটোশ্বুটো মই চাই থৈছোঁ এনেকৈ যে ভাল এটা বঢ়িয়া এটা প্লেচ হয় ইয়াৰ বিষয়ে আপোনালোকক মই দেখাব পাৰিম কাৰণ বেংগালোৰ তেনেকুৱা ভিডিঅ' চাগে আপোনালোকে অসমৰ ইউটিউবাৰৰ পৰা দেখিবলৈ পোৱা নাই গতিকে ভাবিছিলোঁ এটা বেংগালোৰ ছিৰিজ বনাম বুলি ভাবিছোঁ আপোনালোকে কি ভাবে মোক জনাব বেংগালোৰ যিমানবিলাক ঠাই আছে যিমানবিলাক চাবলগীয়া ঠাই আছে সকলোবিলাক কভাৰ কৰিম আৰু আপোনালোক সকলোকে দেখাম মই ভিডিঅ' চাম গতিকে
কেনেকুৱা হৈছে আইডিয়াটো এবাৰ জনাব। ঠিক আছে, আপোনালোকে এইটো জানেই, পইচা নহ'লে একো কৰিব নোৱাৰি আৰু ইউটিউবৰ পৰা একো ইনকাম নাই। যদি ইনকাম থাকিলে হয় ইউটিউবৰ পৰা মই আৰু ভাল ভাল ভিডিঅ' আপোনালোকক দিব পাৰিলোঁ হয়। গতিকে প্লিজ, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাক অলপ শ্বেয়াৰ টেয়াৰ কৰি ভাইৰেল কৰি দিয়ক। কোনোবা এটা ভিডিঅ' ভাল ভাল ভিডিঅ' বনাই থাকিম। গতিকে আপোনালোকে কীভাৱে মোক জনাব যে বেংগালোৰৰ যিটো ছিৰিজ সেইটো বনাম নে, আৰু ছিৰিজটোৰ নাম কি ৰাখিম আপোনালোকে মোক কমেণ্ট কৰি জনাব। ইয়েছ গাইজ, আজিৰ এই ভিডিঅ'টো বনোৱা মেইন কথা আছিলে এইখিনিয়ে। আৰু গাইজ, এইটো চাওক, যোনটো চাওক কি মজাকৈ ওলাইছিল, আকৌ নাট্য হৈ গ'ল। ইয়াত যদি আপোনালোকে ধোঁৱা ধোঁৱা দেখা পাইছে, এইবোৰ ধোঁৱা নহয় একচুৱেলি, এইবোৰ হৈছে মানে মেঘবিলাক ট্ৰেইনে উচৰি গৈ আছে। বৰ্তমান সময়ত অসমত বহুত গৰম, তামাম গৰম, উৎকট গৰম মানে, কিন্তু ইয়াতো গৰমৰ বতৰেই এইটো। কিন্তু ইয়াতে মানে সাগৰৰ পৰা মানে ওচৰত কাৰণে নেকি ৰাতি হ'লে বহুত ঠাণ্ডা ঠাণ্ডা বতাহ বলে। এতিয়া যদি আপোনালোকে চাব বিচাৰে চাব পাৰে, এই গছবিলাক চাওক, পূৰা বতাহত লৰি আছে। মানে ইয়াত নন ষ্টপ ৰাতি হ'লে মানে বহুত বহুতকৈ বতাহ বলে আৰু বহুত ঠাণ্ডা বতাহ। আৰু ৰাতি বুলিয়ে নহয়, দিনতো ইয়াতে ঠাণ্ডা বুলিয়ে ক'ব পাৰি। গৰমৰ দিনত নামত গৰম দিন কামত নাই। যেতিয়া কেতিয়াবা মানে অলপ বহুত টানকৈ ৰ'দ দিলে গৰম অলপ লাগে, কিন্তু এনেই আপুনি ঘৰত থাকিলে এনেকৈ থাকিব লাগিব, লেপ জাপি শুব লাগিব, তেনেকৈ আৰু। ইয়াৰ গাইজ চাওক, লাহে লাহে ৰাতি পুৱাইছে আৰু। অ' পৰিৱেশটো চাওক এবাৰ, মেঘখিনি চাওক কি ধুনীয়া লাগিছে গাইজ। ইয়াতে মানে যোৱা এসপ্তাহমান ধৰি নন ষ্টপ বৰষুণ দি আছে, ৰেগুলাৰ বৰষুণ মানে ৰেগুলাৰ বৰষুণ। অকণমান টাইমে মানে অফ থাকে, আজি অকণমান বেছি সময় অফ আছে কাৰণে আৰামছে আহি বাহিৰত ভিডিঅ' বনাবলৈ পাৰিছোঁ। নহ'লে ইয়াত একদম পুৰা পানী হৈ যায়। আৰু আপোনালোকে যদি নিউজ চাইছে, নিউজত চাগে পাইছে এয়া বানপানী হৈছিল বুলি, মানে আমাৰ নিচিনা বানপানী নহয়, ইয়াত সৰু সুৰা বানপানী হয় এনেকুৱা আৰু। এণ্ড গাজ সিদিনা এনেকুৱা বৰষুণ দিলে ইয়াতে একদম পুৰা পানী আৰু, আমাৰ মানে ভৰি মানে মানে পুৰা পানী হৈ গৈছিলে। ইয়াতে বৰ্তমান নাই, পুৰা শুকাই আছে। বৰষুণ কালি ৰাতিও দিছিলে, এতিয়া বৰ্তমান নাই। আৰু লাইটবিলাক চাওক, লাইটবিলাকো বন্ধ কৰি দিলে, ইয়াৰে ষ্ট্ৰীট লাইটবিলাক বন্ধ কৰি দিলে বৰ্তমান। আৰু গাইজ, এইটো যিটো মানে পেলেচ ৰোড আপোনালোকে দেখা পাইছে, এই ৰোডটো বহুত বিজি ৰোড হয়। ডে টাইমত ইয়াত মানে একদম গাড়ী পুৰা ভৰ্তি হৈ থাকে। আপোনাৰ মানে ৰাস্তাটো পাৰ হ'বৰ কাৰণে 5 মিনিটমান আপুনি কাষত ৰ'ব লাগিব, তাৰপিছতে ৰাস্তা পাৰ হ'বলৈ পাৰিব। ইয়াত দেখা পাইছে নহয়, লাহে লাহে মৰ্ণিং হোৱাৰ লগে লগে গাড়ীবিলাক বাঢ়ি বাঢ়ি আহি থাকিব। আৰু মই যোৱা সময়ত এটা ক্লিপ আপোনালোকক যদি মই পাৰোঁ দেখাম, মই চাব কেনেকুৱা জাম হয় ইয়াত, মানে অৱস্থা নিকিয়া হৈ যায় মানুহৰ, মানে জামত ফচি পেলাই। কিন্তু বৰ্তমান গাড়ী নাই, ৰাতি 2 বজাৰ পৰা মৰ্ণিং 4 বজালৈ মানে অলপমান সময়ৰ কাৰণে মানে আপুনি নৰ্মেল পাব আৰু। এই চৰাইবিলাক চাওক ওলাইছে, কাউৰী, তাত আপোনালোকে বেলেগ চৰাই দেখিবলৈ নাপায়, অনলি কাউৰী। এইবিলাক হৈছে বেংগালোৰ চিটিৰ যিবিলাক বাছ, চৰকাৰী বাছবিলাক চলে, মৰ্ণিং ওলাই আহিছে। গাইজ, আজিৰ ভিডিঅ'টো এইখিনি সমাপ্ত কৰিব বিচাৰিছোঁ। শেষত এটা কথাই কওঁ, অসমৰ কিছুমান ইউটিউবাৰৰ নিচিনা মই বান্দৰৰ নিচিনা জঁপিয়াই খপিয়াই পাগলৰ নিচিনা চিঞৰি চিঞৰি কথা ক'ব নোৱাৰোঁ বা ভিডিঅ' বনাব নোৱাৰোঁ, বা কিছুমান ভাত খোৱা, মাছ খোৱা, মাংস খোৱা ভিডিঅ' মই বনাব নোৱাৰোঁ। সদায় ভাল ভিডিঅ' বনাই যাম, আপোনালোকক কেৱল ছাপোৰ্ট কৰিব, আপোনালোকে সদায় আশীৰ্বাদ কৰিব। গাইজ, যি ভিডিঅ' বনাম ভাল ভিডিঅ' বনাম, আজিকালি পৰহি নহয়, আজিৰ পৰা 10 বছৰ 20 বছৰ 50 বছৰ পিছত যদি কোনোবাই মোৰ ভিডিঅ' চায় তেতিয়াহ'লে কিবা নহয় কিবা শিকিবলৈ পাৰিব, জ্ঞান পাব। ধন্যবাদ, জয় অসম। জীৱনৰে পৰিসীমা ঠেক হৈ গৈছে বহুত, বহুতৰে দুখ লাগে মুখেৰে মই কওঁ।